Welcome to my channel. অবস্থা এটি কালি পৰহি আজি হৈ আছে বাহিৰলৈ ওলাব নোৱাৰি এয়া দবা পিটা বৰষুণ এতিয়া দেখিছোঁ চাৰে বাৰটা হৈছে তথাপিও মানে বাহিৰত বৰষুণ যে সন্ধিয়াই হ'লনে দিনেই হৈ আছে মানে ধৰিবই নোৱাৰি অকণ আন্ধাৰ নিচিনাও হৈ আছে বতৰটো এয়া কি কৰিম আৰু বাহিৰত গ'লে বাহিৰত গৈ ভিডিঅ' চিডিঅ' কৰি ভাল লাগে একেবাৰে বাহিৰত নহয় আৰু ফুৰিবলৈ এনেই ঘৰৰ বাহিৰত কিন্তু এতিয়া বতৰ বেয়াটো ভিতৰতে আৰু এয়া ল'ৰাই পঢ়ি আছে মানে কালাই কৰি আছে বাবা হেল্ল' কৰি দিয়া হেল্ল' এয়া তুমি কালাৰ কৰা প্ৰেজেণ্ট প্ৰেজেণ্ট এয়া ল'ৰাই কালাৰ কৰি আছে সেইটো এলিফেণ্ট এটা কালাৰ কৰিলে সেইবিলাকে কৰি আছে আৰু মানুহতো নাই হাজবেণ্ড ডিউটি গ'ল আমি দুজনে এতিয়া ঘৰত চাই থাককচোন পকৰী বনি আছে সন্ধিয়া লাগিলে বৰষুণৰ বতৰ খাওঁ খাওঁ লাগিছে হাড় মইতকৈ বেছি হাৰ্ডিকে এইটো পকৰী খাই ভাল পায় আটাৰ হয় খাই ভাল পায় সি খালে আপেল খালে কল খালে সন্ধিয়া তাৰপিছত এতিয়া আকৌ ভোক লাগিছে বুলি কৈছে তো বনাইছোঁ আমি দুইজনে খাম মানুহজন অহাই নাই আহিলে মানুহজনকো বনাই দিম এয়া হাৰ্ডিক বাবা খাবা নে বাবা এয়া সন্ধিয়াৰ চাহ খাই আছে হাৰ্দিকে আৰু দেউতাকে বাবা মিল্ক খাবা তুমি মাছ আনিছিলে আজি তাকে মই ফ্ৰাই কৰি আছোঁ এয়া ফিছ কাৰী ৰেডি হৈ আছে বৰেটা বনিয়া নকৰোঁ অকণমান ডাঠ কৰিয়ে বনাম ৰাতি খোৱা বোৱা হৈ গ'ল হাৰ্দিকে পাপাৰ লগত খেলি আছে দুষ্ট পোৱালি তুমি আৰ্টিষ্ট একদম বিজি আৰ্ট কৰাত কি কৰিছে নিজেও চাগে বুজি পোৱা নাই বাবা ভাল হৈছে নে পাপাই যিটো ড্ৰয়িং কৰিছে ভাল হৈছে ভাল নাই ভাল নাই তাতে এইবোৰ বৰবাদীয়ে কৰিব জান আৰু কি বহি পেলাই ভাল কৰিলা তোমাৰ সাজ বনালা নাইচ হাউচ ইজ ইয়ৰ ব্লেংকেট ইজ ইয়ৰ ব্লেংকেট অ' ইয়ৰ পিলো ৱা ভেৰি নাইচ ইউ হেভ চ' মেনি ন' আই ডণ্ট গ' দেয়াৰ ন' বেবী ন' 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 ন'